আজি ঈদ উল আজহাৰ এই পবিত্ৰ দিনটোত আমি পথৰ সমন্বয় গোষ্ঠী পথৰুঘাটে আজান পীৰ চাহাবৰ এটি কালজয়ী জিকিৰ পৰিৱেশন কৰিলোঁ আৰু জিকিৰৰ দলটোত হিন্দু মুছলমান উভয় সদস্যই অংশগ্ৰহণ কৰিছে। আমি যি শংকৰ আৰু আজান ফকীৰৰ এই আজান শংকৰ আজানৰ এই দেশত আমি যিহেতু আমি নাগৰিক, আমি সমূহ অসমবাসী ৰাইজক শংকৰ আজানৰ যি বাৰ্তা প্ৰেৰণ কৰিছে, আমাৰ সমন্বয় সম্প্ৰীতি যি বহন কৰিছে, তেওঁলোকে আমাক দিশ নিদৰ্শন দিছে। আমি তেওঁলোকৰ আলমত, তেওঁলোকৰ বাটৰে দেখুৱাই থৈ যোৱা বাটেৰে আমি বাট বুলি আগুৱাই যাব লাগিব। আমি সমূহ অসমবাসী ৰাইজক আপোনালোকৰ প্ৰতিটো মাধ্যমৰ জৰিয়তে, ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে আমি অসমবাসী ৰাইজক আমি আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমি আজি সকলো অসমীয়া ৰাইজলৈ মই আন্তৰিক শ্ৰদ্ধা নিবেদিছোঁ। আজি এই ঈদ উল জোহা উপলক্ষে আমাৰ পাঠেঘাট শ্বহীদ বাকৰিত পাঠেঘাট সমন্বয় গোষ্ঠী তৰফৰ পৰা যি এটা জিকি পৰিৱেশনৰ আয়োজন কৰিছোঁ, তাত আমাৰ হিন্দু মুছলমান সকলোৱে ইয়াত অংশগ্ৰহণ কৰিছে। ইয়াৰ অৰ্থ হ'ল বৃহত্তম অসম গঢ়াত শংকৰদেৱ আৰু আজান ফকীৰে যি এটা ভূমিকা গ্ৰহণ কৰিছিল, সেই ভূমিকাটো যাতে আমি তেওঁলোকৰ আদৰ্শৰে আমাৰ অসমখন আমি আগুৱাই নিব পাৰোঁ, সেইটোৱে আমাৰ ইয়াৰ উদ্দেশ্য। যে জিকি হৈছে ধৰ্মীয়মূলক এটা গীত য'ত ভগৱান বা আল্লাৰ ওপৰত প্ৰতিষ্ঠা কৰি আমি মানুহবিলাকে সততাৰে তেওঁৰ আদৰ্শক লৈ আমি আমাৰ নীতি নিয়মবিলাকেৰে আমি মানুহক আগুৱাই লৈ যাব পাৰোঁ। আমি ধৰ্মৰ প্ৰতি যাতে আকৃষ্ট কৰিব পাৰোঁ, ধৰ্মই আমাৰ মানুহৰ অন্তৰ শুদ্ধ কৰে। পুৰাণ ভাগৱততো এই আমি পাইছোঁ যে ধৰ্মত জ্ঞান যোগ, ভক্তি যোগ আৰু কৰ্মযোগৰ মিলনত মানুহৰ অন্তৰত এটা অনুভূতিৰ সৃষ্টি হয় আৰু সেই অনুভূতিৰ পৰাই মানুহৰ অন্তৰত শান্তিৰ বিৰাজ কৰে। ধন ধান টকা পইচাৰ এইবিলাকে মানুহক কোনো শান্তি দিব নোৱাৰে। জিকিৰ, লোকগীত বা ধৰ্মীয় গীতবিলাক যেতিয়া অনবৰতে আওৰাই থাকিব, তেতিয়া মানুহৰ মন শুদ্ধ হয়, পবিত্ৰ হয় আৰু ভগৱানৰ প্ৰতি আকৃষ্ট হয়। তেতিয়া মানুহবিলাক সৎপথত আগুৱাই যায়, বেয়া কাম কৰিবলৈ ইচ্ছাবোধ নকৰে আৰু কোনো জীৱ জন্তুৰ প্ৰতি তেওঁৰ হিংসাভাৱ নাহে, সততা আহে, মানুহৰ কাকো হিংসামূলকভাৱে কাকো আক্ৰোশ নকৰে, তেতিয়া ধৰ্মভাৱ জাতৰ সৃষ্টি হয়। সেই উদ্দেশ্যই আছিল শংকৰ আৰু আজানৰ মূল উদ্দেশ্য। গতিকে মই আজি সেই তেওঁলোকৰ আদৰ্শৰে অসমখন আগুৱাই যোৱাত যাতে সহায় হয়, এইখিনিকে কৈ মই সকলোলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ।